Hello friends, good evening. মই সফিৰ ৰহমান আৰু আপোনালোকে চাই আছে আইএজান্তে ইউটিউব চেনেল। আইএজান্তে ইউটিউব চেনেলত আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছো। যিসকল শিক্ষক শিক্ষয়িত্ৰীয়ে D.EL.ED ডিগ্ৰীৰ কাৰণে নিয়ছত এডমিশন লৈছিল, সেইসকল শিক্ষক শিক্ষয়িত্ৰীৰ বাবে নিয়ছৰ অফিচিয়েল ৱেবছাইটত এটা নতুন সেকশন ওপেন কৰি দিছে নিয়ছে। যিটো সেকশনৰ যোগেদি আপোনালোকে জমা দিব পাৰিব আপোনালোকৰ সেকেন্ড ইয়াৰৰ এক্সামিনেশন ফি। মই আপোনালোকক স্টেপ বাই স্টেপ দেখুৱাই দিছো। আপোনালোকে কেনেদৰে এক্সামিনেশন ফি তো জমা দিব তাৰ আগতে মই আপোনালোকক অনুৰোধ জনাইছো, যদি আপোনালোকৰ ভিডিওটো ভাল লাগে তেতিয়াহ'লে প্লিজ ভিডিওটোত লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱী আত্মীয়জনক হোৱাটছএপ ফেচবুক নাইবা ইনষ্টাগ্ৰামৰ যোগেদি শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে যদি আপোনালোকে মোৰ চেনেলটোত নতুন তেতিয়াহ'লে প্লিজ মোৰ চেনেলটোক সাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো প্ৰেছ কৰিব যাতে নতুন নতুন ভিডিওৰ আপডেটবোৰ আপোনালোকে সকলোৰে আগত নটিফিকেশনৰ যোগেদি পাই থাকে। তো বন্ধুসকল, বলক আমি ভিডিওটো ষ্টাৰ্ট কৰোঁ। At first আপোনালোকক নিউজৰ অফিচিয়েল ৱেবছাইটত লগইন কৰিব লাগিব। লগইন কৰাৰ বাবে মই লিংকটো আপোনালোকক ডেসক্ৰিপচনত আৰু কমেন্ট বক্সত দি দিছো। আপোনালোকে ডেসক্ৰিপচনত নাইবা কমেন্ট বক্সত গৈ লিংকটোত ক্লিক কৰি পোনপটীয়াকৈ নিউজৰ অফিচিয়েল ৱেবছাইটলৈকে আহিব পাৰিব। আৰু অফিচিয়েল ৱেবছাইটত লগইন কৰাৰ পাছত আপোনালোকে জাস্ট অকণমান ওপৰত স্ক্ৰল কৰিব আৰু স্ক্ৰল কৰাৰ পাছত ইয়াতে চাওক দুটা সেকশন ওপেন হৈ আছে। এটা আহিল ইয়াত অনলাইন সাবমিশন অফ সেকেন্ড ইয়াৰ ৰেজিষ্ট্ৰেচন ফি অনলি ফৰ অলৰেডি ৰেজিষ্টাৰ্ড টিচাৰ। তো আপনি কি কৰিব, সিম্পলি এই সেকশনটোত ক্লিক কৰি দিব আৰু ইয়াত ক্লিক কৰাৰ পাছত আপোনালোকৰ সন্মুখত এনেকুৱাকৈ এটা পেজ ওপেন হৈ আহিব আৰু ওপৰত এটা বাকচ আপোনালোকে দেখিবলৈ পাইছে ইয়াত, আৰু ইয়াত লিখা আছে এনৰলমেন্ট নাম্বাৰ। তো ইয়াত কি কৰিব লাগিব, আপোনাক দিব লাগিব আপোনাৰ এনৰলমেন্ট নাম্বাৰ। তো মই ইয়াত এটা এনৰলমেন্ট নাম্বাৰ দি দিছো আৰু তাৰ পিছত ইয়াত সিম্পলি সাবমিটত ক্লিক কৰি দিব। সাবমিটত ক্লিক কৰাৰ পাছত আপোনাৰ ফুল ডিটেইলছটো ইয়াত আহি যাব। প্ৰথমতে পাব দেখিবলৈ ইয়াত এনৰলমেন্ট নাম্বাৰ, তাৰ পিছত আপোনাৰ নেম, ফাদাৰ্স নেম, পাৰ্চেন্টেজ, হায়াৰ সেকেন্ডাৰী কেটেগৰী, তাৰ পিছত পাব ইয়াত স্ট্যাটাস, তাৰ পিছত পাব ইয়াত বেংক নেম আৰু ইয়াত বেংক TXN ৰেফাৰেন্স নাম্বাৰ। তো এই দুটা এতিয়ালৈকে ব্ল্যাঙ্ক হৈ আছে। যেতিয়া আপুনি এক্সাম ফিটো জমা দিব তাৰ পাছতে ইয়াত আপুনি দেখিবলৈ পাব বেংক নেম আৰু ইয়াত স্ট্যাটাসটো। তো ইয়াত আপুনি প্ৰথমতে কনফাৰ্ম হৈ ল'ব যে আপোনাৰ নামটো ঠিক আছে নে নাই আৰু আপোনাৰ এনৰলমেন্ট নাম্বাৰটো ঠিক আছে নে নাই। তাৰ পাছতে ইয়াত তলতে চাওক লিখা আছে মেক পেমেন্ট। তো আপুনি মেক পেমেন্টত ক্লিক কৰি দিব। মেক পেমেন্টত ক্লিক কৰাৰ পাছত আৰু দুটা ইয়াত সেকশন ওপেন হৈ আহিব। প্ৰথমতে এটা সেকশন আছে চাওক সাৰ্ভাৰ 1ত পেমেন্ট গেটৱে ICICI ক্ৰেডিট কাৰ্ড, ডেবিট কাৰ্ড, নেট বেংকিং। 2 নম্বৰ সাৰ্ভাৰত আছে পেমেন্ট গেটৱে UBI ক্ৰেডিট কাৰ্ড, ডেবিট কাৰ্ড, নেট বেংকিং। তো আপুনি যিটো বেংকৰ ATM কাৰ্ড বা ডেবিট কাৰ্ড ইউজ কৰিব সেই বেংকটোৰ সাৰ্ভাৰ আপোনাক ইয়াত সিলেক্ট কৰি ল'ব লাগিব। তো মই ইয়াত সাৰ্ভাৰ 1 টো সিলেক্ট কৰি লৈছো ICICI বেংকটোৰ, আৰু তাৰ পাছতে ইয়াত মেক পেমেন্টত ক্লিক কৰি দিব। মেক পেমেন্টত ক্লিক কৰাৰ পাছত আপোনালোকৰ আহি পাব ইয়াত ফাইনাল সেকশনটো। ইয়াত আপুনি চাব পাৰিব ট্ৰানজেকশন ID, তাৰ পিছত ইয়াত মাৰ্চেন্ট নেম, তাৰ পিছত এমাউন্ট, আৰু ইয়াত GST লগাই আপোনাক জমা দিব লাগিব 6010 টকা। 6000 টকা আপোনাৰ এক্সাম ফি আৰু GST ইয়াত কনভেন্স ফি আৰু GST দুটা লগাই ইয়াত 10 টকা এক্সট্ৰা আপোনাক জমা দিব লাগিব। তাৰ পাছতে ইয়াত অকণমান ওপৰত স্ক্ৰল কৰিলে ইয়াত চাব পাৰিব ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড। তো আপুনি কোনটো কাৰ্ড ইউজ কৰিব, ডেবিট কাৰ্ড নে ক্ৰেডিট কাৰ্ড। তো মই ইয়াত ডেবিট কাৰ্ডটোত ক্লিক কৰি দিছো আৰু ডেবিট কাৰ্ডত ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত আন এটা সেকশন আহি পাব ইয়াত কাৰ্ড নাম্বাৰ আৰু পিন নাম্বাৰ। তো আপোনাৰ কাৰ্ড নাম্বাৰ অৰ্থাৎ আপোনাৰ ATM কাৰ্ডৰ ওপৰত যি 16টা কাৰ্ড নাম্বাৰ থাকে আপোনাক দিব লাগিব ইয়াত সেই 16টা কাৰ্ড নাম্বাৰ, আৰু ইয়াত দিব লাগিব আপোনাৰ ATM পিন নাম্বাৰ। আৰু পিন নাম্বাৰটো দিয়াৰ পাছত সিম্পলি প্ৰসেস নাওত ক্লিক কৰি দিব। প্ৰসেস নাওত ক্লিক কৰাৰ পাছত আপুনি আন এটা এনেকুৱা ওপেন বক্স দেখিবলৈ পাব, ব্ল্যাঙ্ক বক্স, আৰু এই বক্সত দিব লাগিব আপোনাক OTP পাসওয়াৰ্ড। যিটো OTP পাসওয়াৰ্ড আপোনাৰ মোবাইলত আহিব, যিটো মোবাইল নাম্বাৰ ৰেজিষ্টাৰ্ড কৰা থাকিব আপোনাৰ বেংক একাউণ্টত, যিটো মোবাইল নাম্বাৰ আপোনাৰ বেংক একাউণ্টত ৰেজিষ্টাৰ্ড কৰা আছে সেই নাম্বাৰটোত আহিব এটা OTP, আৰু আপোনাক দিব লাগিব ইয়াত OTP নাম্বাৰটো। আৰু OTP নাম্বাৰটো দিয়াৰ পাছত আপোনাক সিম্পলি ওকে নাইবা সাবমিটত ক্লিক কৰি দিব লাগিব, আৰু সাবমিটত ক্লিক কৰাৰ পাছত আপোনাৰ ট্ৰানজেকশন কমপ্লিট বুলি দেখুৱাব। আৰু তাৰ পাছত যেতিয়া আপুনি বেক কৰি আহিব যে আপোনাৰ ট্ৰানজেকশন কমপ্লিট হ'ল নে নাই, তেতিয়া আপুনি কি কৰিব, আকৌ বেক হৈ আহিব, আৰু বেক হৈ অহাৰ পাছত ইয়াত আকৌ আপুনি আপোনাৰ এনৰলমেন্ট নাম্বাৰটো দিব, আৰু এনৰলমেন্ট নাম্বাৰ দিয়াৰ পাছত আকৌ ইয়াত সাবমিটত ক্লিক কৰি দিব। সাবমিটত ক্লিক কৰাৰ পাছত ইয়াতে যিটো আছিল আপোনাৰ বেংক ট্ৰানজেকশন ৰেফাৰেন্স নাম্বাৰ, ইয়াত আপুনি এটা ৰেফাৰেন্স নাম্বাৰ দেখিবলৈ পাব আৰু বেংক নেম আপুনি ইয়াত দেখিবলৈ পাব। তেতিয়া আপুনি সম্পূৰ্ণৰূপে কনফাৰ্ম হৈ যাব যে আপোনাৰ
এক্সাম ফিটো জমা হৈ গ'ল। তো বন্ধুসকল এইটো আছিল আজিৰ আপডেট। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কৰক, শ্বেয়াৰ কৰক আৰু নতুন হ'লে মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰক। তো বন্ধুসকল এনেকুৱা ধৰণৰ হেল্পফুল ভিডিঅ'ৰ সৈতে আপোনালোকৰ লগত পুনৰ লগ পোৱাৰ আশাৰে ইয়াতে বিদায় লৈছোঁ। থেংক ইউ ফৰ ৱাচিং। থেংক ইউ ভেৰি মাছ। জয় আই অসম।